হাইলাকান্দি জেলাত পুনৰ ভূমি বেদখলৰ চেষ্টা মিজোৰামৰ কাটলিচৰা সমষ্টিৰ গল্লাচৰাত ঘৰ নিৰ্মাণৰ চেষ্টা মিজো নাগৰিকৰ স্থানীয় ৰাইজৰ হস্তক্ষেপত বেদখলৰ প্ৰচেষ্টাত ব্যৰ্থ মিজোৰামৰ পৰিস্থিতিৰ বুজ ল'বলৈ ঘটনাস্থলীত উপস্থিত হৈছে অসম আৰক্ষী আৰু বন বিভাগৰ দল। পুনৰবাৰ জনাইছো হাইলাকান্দি জিলাত পুনৰ ভূমি বেদখলৰ চেষ্টা মিজোৰামৰ কাটলিচৰা সমষ্টিৰ গল্লাচৰাত ঘৰ নিৰ্মাণৰ চেষ্টা মিজো নাগৰিকৰ স্থানীয় ৰাইজৰ হস্তক্ষেপত বেদখলৰ প্ৰচেষ্টাত ব্যৰ্থ মিজোৰামৰ পৰিস্থিতিৰ বুজ ল'বলৈ ঘটনাস্থলীত উপস্থিত হৈছে অসম আৰক্ষী আৰু বন বিভাগৰ দল। পুনৰবাৰ জনাইছো হাইলাকান্দি জিলাত পুনৰ ভূমি বেদখলৰ চেষ্টা মিজোৰামৰ কাটলিচৰা সমষ্টিৰ গল্লাচৰাত ঘৰ নিৰ্মাণৰ চেষ্টা মিজো নাগৰিকৰ বেদখলৰ প্ৰচেষ্টাত ব্যৰ্থ মিজোৰামৰ পৰিস্থিতিৰ বুজ ল'বলৈ ঘটনাস্থলীত উপস্থিত হৈছে অসম আৰক্ষী আৰু বন বিভাগৰ দল। মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।